নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম কেইটামান ইম্পৰ্টেণ্ট যিকে আলোচনা কৰিম আৰু এইখিনিতে কৈ থওঁ আপোনালোকৰ আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পায় মোৰ ভিডিঅ' যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ ভাৰতৰ ৰাষ্ট্ৰীয় জলস্বৰ পানী কি অপশ্যনবিলাক দিয়া আছে ক্ৰকোডাইল টাৰট ৰিভাৰ ডলফিন আৰু ন অপটা এব দিয়া আছে ইয়াৰ শুদ্ধটোৰো হৈছে অপশ্যন নাম্বাৰ চি ৰিভাৰ ডলফিন শিশু হৈছে ভাৰতীয় ভাৰতৰ ৰাষ্ট্ৰীয় জলচৰ প্ৰাণী নেক্সট কুৱেশ্যনত গৈছোঁ ভাৰতৰ ৰাষ্ট্ৰীয় গছ কি অপশ্যনবিলাক দিয়া আছে হলং চিল্ক কটন দিয়া আছে চন্দন আৰু বনিয়ন ট্ৰি দিয়া আছে শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ ডি টু বটগছ বনিয়ন হৈছে বনিয়ন ট্ৰি ভাৰতৰ ৰাষ্ট্ৰীয় গছ নেক্সট কুৱেশ্যনত কৈছোঁ টুচু পূজা কোনটো জনগোষ্ঠীয়ে উদযাপন কৰে ছ' অপশ্যনবিলাক দিয়া আছে তিৱা ৰাভা বড়ো টি ট্ৰাইবছ দিয়া আছে ইয়াৰ সূত্ৰটো হৈছে অপশ্যন নাম্বাৰ ডি টু টি ট্ৰাইবছ চাহ জনগোষ্ঠীয়ে টুচু পূজা উদযাপন কৰে নেক্সট কুৱেশ্যন অসমৰ কোনখন জিলাত প্ৰতি বছৰে জোনবিল মেলা অনুষ্ঠিত হয় অপশ্যনবিলাক চাওক কামৰূপ দিয়া আছে কাৰ্বি আংলং মৰিগাঁও নগাঁও দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ চি টু মৰিগাঁও ডিষ্ট্ৰিকত পালন কৰে অসমৰ মৰিগাঁও জিলাত প্ৰতিবছৰে জোনবিল মেলা অনুষ্ঠিত হয় নেক্সট কুৱেশ্যনত গৈছোঁ বেচবল খেলৰ এটা দলত কিমানজন খেলুৱৈ থাকে অপশ্যনবিলাক দিয়া আছে এঘাৰজন পাঁচজন ছজন আৰু নজন দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ ডি নজন থাকে বেচবল খেলত নজন খেলুৱৈ থাকে নেক্সট কুৱেশ্যন লোকটাক হ্ৰদ ক'ত আছে ছ' অপশ্যনবিলাক দিয়া আছে মণিপুৰ গুজৰাট হিমালয় মেঘালয় দিয়া আছে ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ এটো মণিপুৰত আছে লোকটাক হ্ৰদ মণিপুৰত আছে নেক্সট কুৱেশ্যন নংক্ৰেম নৃত্য উৎসৱ কোনটো জনগোষ্ঠীয়ে পালন কৰে অপশ্যনবিলাক দিয়া আছে গাৰু ৰাভা খাচী আৰু বড়ো দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ চি টো খাচীসকলে পালন কৰে নংক্ৰেম নৃত্য নেক্সট কুৱেশ্যন বছৰৰ আটাইতকৈ দীঘল দিনটো কি অপশ্যনবিলাক চাওক থাৰ্টি ফাৰ্ষ্ট মাৰ্চ থাৰ্টি জুলাই টুৱেণ্টি ফাৰ্ষ্ট মে' টুৱেণ্টি ফাৰ্ষ্ট জুন দিয়া আছে ছ' অপশ্যনবিলাক কৈ দিয়াৰ মোৰ এটাই কথা আপোনালোকে কমেণ্ট কৰি যাতে দিব পাৰে সেইটো কাৰণে মই অপশ্যনবিলাক কৈ দিছোঁ কমেণ্ট কৰিবলৈ ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ ডি টো টুৱেণ্টি ফাৰ্ষ্ট জুন টুৱেণ্টি ওৱান জুনটোত আটাইতকৈ দীঘল দিন বছৰৰ নেক্সট কুৱেশ্যনত কৈছোঁ দৈ পল কোনখন ৰাজ্যৰ প্ৰধান উৎসৱ অপশ্যনবিলাক চাওক মণিপুৰ আছাম মিজোৰাম অৰুণাচল প্ৰদেশ দিয়া আছে ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ ডি অৰুণাচল প্ৰদেশৰ দৈ পল উৎসৱটো প্ৰধান উৎসৱ ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটাই আছিলে কুৱেশ্যন আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ